So hey guys, welcome back to the channel once again. It's Arshik Mirza from Mirza's Footprint. আৰু thanks মোৰ ভিডিঅ'খিনি আপোনালোকে চাই থকাৰ বাবে আৰু সাবস্ক্ৰাইব কৰাৰ বাবে। এতিয়ালে বহুতখিনি সাবস্ক্ৰাইবাৰ্ছ আহিছে, অলমোষ্ট 1K মই হিট কৰিব গৈ আছো। Thank you so very much এইখিনিৰ কাৰণে। So আজিৰ এই ভিডিঅ'টো লৈ আহিছো মই 4-5 দিন ভিডিঅ' দিব পৰা নাছিলো, বেয়া নাপাব। ভিডিঅ' আপোনালোকে সাবস্ক্ৰাইব কৰি থোৱা কি লাভ ন, মোৰ যদি ভিডিঅ' নিদিয়ে এটা ভিডিঅ' নতুন ভিডিঅ' এটা লৈ আহিছো। ভিডিঅ'টো আপোনালোকে চাই থাকক। ভিডিঅ'টো হৈছে আনবক্সিঙৰ ভিডিঅ'। এইটো চাওক, অলমোষ্ট 1 2 3 4 5 6টা 6 আইটেমছ আছে গাইজ। এইকেইটা কি আছে কি নাই এইটো আপোনালোকক মই সম্পূৰ্ণখিনি ভিডিঅ'ত দেখাম, তো ভিডিঅ'টো আগলৈ বনি থাকিব। চ' গাইজ ফাৰ্ষ্ট আমি এইটো চবতছে সৰু এইটোৱে আছে, এইটো অকণমান চেপেটা আছে বাৰু, এইটো পিছত খুলিম। এইটোৰ পৰা আমি ষ্টাৰ্ট কৰোঁ গাইজ। এইটো খুলি চাওঁ কি আছে ইয়াত। কাটাৰটো লৈ লৈছোঁ, খুলি দিম। চ' গাইজ এইটোৱে বস্তুটো, এইখন হৈছে বাইক। হেণ্ডেলটো এনেকৈ মুভ কৰিব পাৰি। তো ফুল বেক হয় চাগে, আমি ফুল কৰি দিছোঁ। এইটো গাড়ীখন গৈছে, বাট নাজানো এইটো কি আহিছে লগত। আপোনালোকে কোনোবাই জানে যদি কমেণ্ট কৰি জনাবচোন এইটো কি আহিছে লগত। तो गाइस हमारा एक अनबॉक्सिंग हो गया, तो इसको रखते हैं साइड में और इसको भी रखते हैं साइड में। नेक्स्ट अपन खोलते हैं इसको, देखते हैं क्या है इसमें। ये से अच्छा, सो गाइस इट इज हमारा सेकंड आइटम। Ta-da! This is basically the, I guess it's the pen holder here. Like a pen holder. Let me keep it aside. There are 2 pens and the flag of course, but it's not a khadi one. So फटाफट से जल्दी इसको क्या करते हैं, इसको भी करते हैं इसके अंदर, ऐसे करते हैं अंदर, ऐसे करके इसको भी रखते हैं अपन साइड में। अब बारी है इसकी या फिर इसकी, इसको खोल लेते हैं। right now guys ইয়াতে কি আছে এতিয়া আমি দিব গৈ আছো, তো আমি ফালি গাইজ এইটো এখন ৰেক আছিল, আমি লাইটাৰ্ছ এণ্ড পাইপছ হোল্ড কৰিবৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ। চ' নাও ইটছ টাইম ফৰ দিছ ওৱান। আপোনালোকে চাইজটো দেখি চাগে গম পাইছে এইটো কি হ'ব পাৰে। অফিচৰে বস্তু, অফিচ ডেকৰ আইটেম, ফুল জাষ্ট চিম হ'ব গৈ আছে। অ' য়েছ, দিজ আৰ চাম কাইণ্ড অফ ৱাল হেংগিংছ। মই আপোনালোক দেখাইছোঁ, 4 পিচ আছে। এইটো চাই লওক গাইজ, ট্ৰাই, হোপ, ড্ৰিম, বিলিভ, এই 4খন আহিছে। আমাৰ সম্পূৰ্ণ আনবক্সিং কমপ্লিট হৈ গৈছে। লাষ্ট এটাই আনবক্সিং আমাৰ বাকী আছে, এইটো চবতছে ডাঙৰ পাৰ্চেলটোজ। লেটছ চি ইয়াৰ ভিতৰত কি আছে। फ्रेजाइल বস্তু চাগে, पैकेजिंग काफ़ी मस्त है दे गाइस। এইটো হৈছে ষ্টাৰ ৱৰ্কৰ ফালৰ পৰা watch which is both digital and analog. So guys, ভিডিঅ'টো আমি ইয়াতে এণ্ড কৰি আছোঁ। Thanks for watching Mirza's Footprint. Bye bye.